এটা সময়ত কথা দিছিলোঁ যে ব্ৰিডিং মৌজাত এখন ডিগ্ৰী কলেজ হ'ব, আৰু ঠিক সেই মৰ্মে ইয়াৰ আধা এলাহ হ'ল, বৰ্তমান কাম চলি আছে। আৰু ময়ো বহুত দিন অহা নাছিলোঁ, আৰু আজি সময় উলিয়াই এই ডিগ্ৰী কলেজৰ অগ্ৰগতিৰ বিষয়ে জানিবৰ কাৰণে আহিছিলোঁ। আৰু ঠিক তেনেকৈ যিজন ঠিকাদাৰে কাম পাইছে তিনিচুকীয়াৰ বাবা কলিতা ডাঙৰীয়াৰ লগতো ইতিমধ্যে কথা হৈছে, আৰু তেওঁ কৈছোঁ যে আৰু স্পীডত কাম কৰিব লাগিব যাতে অহা বছৰ আমি ইয়াত ক্লাছ যাতে আৰম্ভ কৰিব পাৰোঁ। এই কথা তেখেতক কোৱা হৈছে আৰু নিশ্চয় দেখিছোঁ মানুহ লাগি আছে, কাম কৰি আছে। নিশ্চয় আশা ৰাখিছোঁ আমাৰ যিটো টাইম আমি দিছোঁ, যিটো সময়ৰ ভিতৰত তেওঁ কমপ্লিট কৰিব লাগে, কমপ্লিট হ'ব বুলি আমাৰ বিশ্বাস আছে। তাৰপিছত আমাৰ ক্লাছ আৰম্ভ হ'ব, কাৰণ ডিমাণ্ড এটা আছিল যে ডিগ্ৰী কলেজ এখন হ'ব লাগিব, আৰু সেই সপোন এতিয়া বাস্তৱত ইতিমধ্যে পৰিণত হ'ব। ইতিমধ্যে ইয়াৰ কিছুমান যুৱকে কৈছে কলেজখন হোৱাৰ পিছত নিশ্চয় ইয়াত হোষ্টেলৰ কথাও কোৱা হৈছে, নিশ্চয় সেইখিনিও চিন্তা কৰা হ'ব যে ইয়াত নিশ্চয় এটা ভিতৰুৱা অঞ্চলত এই ডিগ্ৰী কলেজখন স্থাপন কৰা হৈছে, নিশ্চয় ইয়াত বহুত দূৰৰ দূৰৰ ল'ৰা ছোৱালীবিলাক আহিব, নিশ্চয় ইয়াত ভৱিষ্যতে আমি ডিগ্ৰী হোষ্টেলৰ ব্যৱস্থাও আমি কৰিব লাগিব।